नमः प्रथम रागेण ज्ञातं हरे राम ए यत्पाद पंकज राजा स्वीरश सुरेश सर्वदायु दिविश दोहाते मोहंती याद कितनात कलिमानन मनुजस्त जानती कृष्ण तैषा शरणं ब्रजे येनाकारी प्रभु भगवंता दुष्टात् अंतकारे येनाकारी भूभार रक्षार्थे नाना रूपे अवतारो Ram
অলমতে বিশ্বরেণ প্রথমে মাধবু মাধব ইতি উক্তানেতা নারায়ণ সভাসদেন সম্ভূতঃ। দ্বিতীয় স্তোভ ভূ ভূ সভাসদ ইয়ং শ্রীনধু সদ্ধাইথনা বিপ্র দামোদর আখ্যান দণ্ড বক্র মুক্তিলাভ নামনাতক শ্রবণে মুক্তি সাধক অর্থ প্রতিমা জয় জয় নারায়ণ পূর্ণ ব্রহ্ম সনাতন তোয়া পাৱে করহু বন্দন। ধর্মহীন বিপ্র এক সুদামা ব্রাহ্মণ ভিক্ষা কৰি কটাইলা জীবন। বাল্য বন্ধু কৃষ্ণ নাম নেৰিলা মুখ পাছে গতি দিলা নারায়ণ। মহা দুষ্ট ৰাজগণ শাল্ব দণ্ড বক্ৰ দৰকাক কৰে আক্ৰমণ। সমুদ্ৰকী গদা ধৰি দণ্ড বক্ৰবীৰ কৃষ্ণই তাক কৰিলে নিধন। হেন জানি নৰ লোকে এৰিয়া নকাম পাতক
আহি প্রাণ সখী আকাশে দেব দন্দুলি বাদ্য আজত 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 আহা মিলাল্লাহ মিলাল্লাহ শ্লোক নৃত্য Drim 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 than, drimiki drimiki than, drim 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 than, drimiki drimiki than, tha la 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 la, drimiki drimiki than, tha la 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 la, drimiki than, again, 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 no, again, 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 no, dum tana triki thana, hey, hey. আহে সামাজিক লোক সমুজাল কেৰি কথা কহসি উহি পৰম পুৰুষ নাৰায়ণ এই সভাৰ মধ্যে প্ৰৱেশ কৰিয়া এ আৱত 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 তা দেখহ পুনঃ নিৰন্তৰে হৰি বুল্ল ইতি সূত্র নৃত্য নিষ্কান্ত প্রবেশৰ গীত যাক সিন্ধুৰা তাল এক তাল
पंकजनेत्राय नमस्ते पंकजाघ्रये वसुदेवा श्युतान् कृष्ण कंखसार्णुरा मर्दना दैवकी दया नंदा कृष्णक वंदे जगत गुरु कृष्णक वंदे जगत गुरु कृष्णक वंदे जगत गुरु कृष्ण वंदे जगत गुरु গর্ভজাত অষ্টম সন্তানময় যশোয়ার কোমল কোলাত লালিত পালিত হৈ গকুল আৰু বৃন্দাবনৰ গোপ গোপী শিশুসকলৰ লগত ধৰ্মসময় কৰিলো ৰক্ষা। এতিয়া দ্বাৰকাৰ অধিপতি মই ভূভাৰ লাঘৱৰ হেতু আমি এই নৰৰূপে লৈছো অৱতাৰ। কাৰণ আমি এই পৰম ব্ৰহ্ম, আমি এই পৰমানন্দ, আমি এই বাসুদেৱ কৃষ্ণ। শঙ্খ চক্র ধরা কৃষ্ণ শ্যামলা প্रीतवस्तशमः कौस्तुभायितभाषितोरशका वनमाला विभूषिता वनमाला विभूषिता वने वनमाला विभूषिता। এইবাৰ দেখিব জগতে বন্ধুত্বৰে অতুল নিদৰ্শন। আমাৰ পৰম মিত্ৰ সুদামাই আমাৰ নাম জপে নিৰন্তৰ, অচিৰে আমাৰ হ'ব মিলন। আনহাতে বৈকুণ্ঠৰ দ্বাৰসী জয় আৰু বিজয়ে অন্তিম জন্ম লাভ কৰিছে। তেওঁলোকৰো মুক্তিৰ ক্ষণ অতিকে ওচৰ। তাৰ লগে লগে আন আন অত্যাচাৰীৰ অত্যাচাৰক পতন ঘটাই ভূভাৰ কৰিম লাঘৱ। যাওঁ যাওঁ এবে অগ্ৰসৰ হওঁ কৰ্তব্যত নিজৰ।
হৰি নাৰায়ণ এ নাৰায়ণ এ নারায়ণ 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 এ খাতি সুমাধব মোরে প্রাণ বান্ধব ভকতির অমিয়া দিয়া সুখ তু দুঃখ তু লদ মার নাম করিবা দয়ালু দয়া করিবা অধমকে দয়া হরি রাম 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 কৃষ্ণ রাম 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 হরি রাম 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 কৃষ্ণ রাম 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 নারায়ণ নারায়ণ হে প্রভু ভকত বৎসল হরি ব্রহ্মার মানস পুত্র রূপে জন্ম লাভ কৰি জগতত তজু নামে গুণানু কীৰ্তন কৰি ফুৰিছো সংসাৰৰ মাজে অদ্ভুত লাগে ভাবি বিমোহিত হওঁ কল্পনা কৰি তব মানৱী জন্মলৈ অন্ধকাৰ কাৰাগাৰত শূন্য কৰিছিলা তুমি মাতৃৰ হৃদয় শৈশৱৰে পৰা নানা লীলা কৰি আজি তুমি জগতৰ ত্ৰাণকৰ্তা ৰূপে হলা পৰিচিত ধন্য ধন্য তুমি জগত স্ৰষ্টা এই নিকিন নাৰদক তোমাৰ কৰুণাৰ পৰা কেতিয়াও বঞ্চিত নকৰা প্ৰভু তাকেহে একচিত্তে আমি কৰো কামনা হে প্ৰভু তোমাৰ চৰণলৈ লক্ষ্য কৰি জনাইছো মই সহস্ৰ প্ৰণতি যাওঁ এবে প্ৰভু দৰ্শনৰ হেতু দ্বাৰকা নগৰে কৃষ্ণায় বাসুদেবায় হরয়ে পরমাত্মনে প্রণত ক্লেশ নাশয় গোবিন্দায় নমো নমঃ নমো ব্রহ্মণ্য দেবায় গো ব্রহ্মণ্য হিতায়শ জগদ্ধিতায় শ্রীকৃষ্ণায় গোবিন্দায় নমো নমঃ জগদ্ধিতায় শ্রীকৃষ্ণায় গোবিন্দায় নমো নমঃ নারায়ণ নারায়ণ কৃষ্ণ রাসা রানা সিন্তি বেকা হৃদয়াতা আশান্তই
হেন জানি প্রাণী করিবা হতবাৰ তেবে হে বিষ্ণুত ৰতি হইবে কতোমাৰ তেবে স্নুতরতি এ হইবে কতোমার এ নারায়ণ নারায়ণ হে দেব नारायण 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 কৃষ্ণৰ চৰণ চিন্তি আছিলো সৰ্বদা সেইবাবে শিশুপাল জৰাসন্ধৰ দৰে ৰাজেন্দ্ৰ মণ্ডলী পৰিহৰি ভাতৃ মোৰ ৰুক্মবীৰক বিৰুদ্ধাচৰণ কৰি প্ৰাণৰ দেৱতা যদুনাথক মই স্বামী ৰূপে কৰিলো বৰণ স্বয়ংবৰৰ মাজে আজি মহা সুখে আনন্দৰে কটাইছো জীৱন দ্বাৰকা নগৰী সঁচাকৈয়ে ধন্যময় সাৰ্থক জীৱন
কিয় দেখতব বৃষণ্ণ বদন কওক স্বামী কি চিন্তাই বিবল কৰি তুলিছে আপোনাক প্ৰিয়ে ভক্তৰ দুৰ্দশা দেখি মই বৰ অস্থিৰ হৈ পৰিছোঁ প্ৰিয়ে নাথ খুলি দিয়ক ৰহস্যৰ দুৱাৰ ভাঙি পাতি কওক সৰ্বিশেষ কোন সেই মহাভক্ত যাৰ বাবে হাহাকাৰ কৰিছে অন্তৰ প্ৰভু জনাৰ্দনৰ প্ৰিয়ে সুদামা নামে আছে এক দৰিদ্ৰ ব্ৰাহ্মণ মহা ধৰ্মপ্ৰাণ বাল্যবন্ধু মোৰ বাল্যবন্ধু প্ৰিয়ে শান্তিমণি গুৰুৰ গৃহ লভিছিল বিদ্যা শিক্ষা জ্ঞান প্ৰিয়ে শান্তিমণি গুৰুৰ গৃহত একেলগে লভিছিলোঁ বিদ্যা শিক্ষা জ্ঞান কিন্তু মায়াময় দুখৰ শৃংখলিত আজি তেওঁ বাস কৰে ভগা পূজাত খুজি মাগি যি পায় তাকে সোধা কৰে নিবানো একান্ত মনে মাথো জপে মোৰ নাম দয়াময় প্ৰিয়ে ভক্তৰ ওপৰত আপোনাৰ কিবা দৃষ্টি কিয় কৰা নাই বৰ্মন প্ৰিয়ে মই সুদামাক কৃপাদৃষ্টি কৰিবলৈ সদা প্ৰস্তুত কিন্তু সুদামাই মোক সেইকণ সুযোগ আজি পৰ্যন্ত দিয়া নাই প্ৰিয়ে মই বুজা নাই স্বামী প্ৰিয়ে সুদামা নহয় কোনো সাধাৰণ মানৱ মহা ধৰ্মপ্ৰাণ জিতেন্দ্ৰিয় তেওঁ জানে ভালদৰে তেওঁ দৰিদ্ৰতা তেওঁ কৰ্মৰ ফল সেইহেতু অহৰ্নিশে মোৰ নাম জপিছে যদিও কাহানিও কৰা নাই কোনো দানৰ অনুৰোধ যদি কেতিয়াবা সুদামাই কোনো দানৰো অনুৰোধ কৰে মই তুৰন্তে তেওঁ দুখ কৰিম মোচন নাথ খুলি দিয়ক ৰহস্যৰ দুৱাৰ ভাঙি পাতি কওক সৰ্বিশেষ প্ৰিয়ে নাথ সুদামা নহয় কোনো সাধাৰণ মানৱ পৰম ব্ৰহ্ম জিতেন্দ্ৰিয় ধন্য সুদামা ভক্তি দোলেৰে বান্ধিলা জগতৰ প্ৰতি প্ৰভু আপোনাৰ সেই ভক্তৰ সুদামাৰ সাক্ষাৎ পাবলৈ ঘনে ঘনে ইচ্ছা মোৰ হৈছে জাগ্ৰত প্ৰিয়ে তোমাৰ মনোবাঞ্ছা শীঘ্ৰেই হ'ব পূৰণ বুজিছো লীলাময় নতুন লীলাৰ পাতনি মেলিছে যেতিয়া আমাৰ ইচ্ছা পূৰণ হ'বলৈ বেছি ক্ষণ নাই বাৰু ব'লক স্বামী খন্তেক সময় কৰিব বিশ্ৰাম ব'লা প্ৰিয়ে ভগৱন্ত অনন্ত ঈশ্বৰ প্ৰপন জনতাৰণ তুমি প্ৰিয়তম পৰম দেৱতা তুমি প্ৰিয়তম পৰম দেৱতা জানিয়া লৈলো শৰণ জানিয়া লৈলো শৰণ হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হৰি ৰাম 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 কৃষ্ণ ৰাম হে ৰাম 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 ওয়ারে ওদি ত্রিন দন ইন্দ্র কয়ু
অমৰ মণ্ডলী দেৱৰাজ ইন্দ্ৰময় অধিপতি হৰক ধামৰ বিধাতাই সৰ্জন কৰি অৰ্পণ কৰিলে সৃষ্টি ৰক্ষাৰ ভাৰ অমৃত প্ৰাণ কৰি অমৰত্ব লভিলো যদিও পাৰা নাই ৰাখিব আমি দেৱতাৰ গৌৰৱ বাৰে বাৰে দৈত্য দানৱৰ হাতত পৰাজয় স্বীকাৰ কৰি লাঞ্ছনা ভুঞ্জিছো আমি দেৱতা সমাজে দুখৰ পাছত সুখ আহে নিয়ম জগতত আন্ধাৰৰ পাছত পোহৰ অৱশ্যেই নামে বৰ্তমানতো আমি সুখতেই আছো আৰু দেৱৰাজ সৃষ্টি স্থিতি প্ৰলয়ৰ গৰাকী যিজন সেইজনৰ অপাৰ কৰুণা আমাৰ ওপৰত তেনেস্থলত কোনে কৰিব পাৰে অপকাৰ দেৱ সমাজক দেৱৰাজ বৰুণ দেৱে উচিত কথাকেই কৰিছে প্ৰকাশ ৰুদ্ৰৰ নন্দন কাৰ্তিক মই দেৱ সেনাপতি যেতিয়াই হ'ব প্ৰয়োজন প্ৰলয়ৰ প্ৰবল ধুমুহা বৈ দিম যোগ্যতাৰ পৰিচয় দেৱগণ কত শত দৈত্য দানৱে ৰুদ্ৰ মূৰ্তি ধৰি পৰাজিলে আমাক কতবাৰ আত্মগোপন কৰি ভিক্ষাৰী ভেখেৰে ফুৰিছিলো অনাই বনাই তিৰেবৰ আশীষ ধন্য হৈ বাৰে বাৰে দৈত্য দানৱে দেৱতাৰ কাৰ্যত ঘটাই ব্যাঘাত সেয়েহে সততে সংশয় লাগে মোৰ অন্তৰত ভৱিষ্যতৰ চিন্তা পৰীক্ষা কৰি বৰ্তমানৰ কথা চিন্তা কৰাই উচিত হ'ব বুলি ভাবো মই দেৱৰাজ আজি অমৰাৱতী চৌদিঘানীকো মাথো আনন্দৰ কিৰণ যদিও বা দৈত্য দানৱে বাৰে বাৰে আমাক কৰে পৰাজিত তথাপিতো অসুৰৰ ক্ষণস্থায়ী বিজয় কেতিয়াও কৰা নাই দেৱতাৰ কোনো অপকাৰ সেইবাবে দেৱৰাজ মিছাতে নহ'ব স্থিৰ দেৱগণ তোমালোকৰ প্ৰবোধ বাণীত আনন্দিত মই কিন্তু দেৱগণ কিয় জানো মন মোৰ আজি নহয় উজ্জ্বল দেৱৰাজ সংসাৰ ভয় পাছে যদিও এতিয়া আপোনাৰ মনত তেন্তে কৰো এক নিবেদন অনুমতি দিয়ক কোৱা কাৰ্তিক আনন্দেৰে দিছো অনুমতি দেৱৰাজ সমগ্ৰ দেৱতা সমাজ আমি হৈ একত্ৰিত কৰো এক বিষ্ণু যজ্ঞ সম্পূৰ্ণ হলে এই অমৰাৱতীৰ পৰত কোনো মংগলৰ চিহ্ন মাত্ৰাও নাথাকিব ধন্য কাৰ্তিক উচিত পৰামৰ্শ কৰিলা প্ৰদান অচিৰতে আয়োজন কৰিম আমি বিষ্ণু যজ্ঞৰ শুনা দেৱগণ থাকিবা সষ্টম সদা শত্ৰু প্ৰত্যুত্তৰৰ বাবে আহে যদি কোনো শত্ৰুৱে অমৰাৱতীৰ দিশে অৱশ্যেই কৰিম তাপিনা বখানো তোমালোকৰ অতুল বীৰত্ব অজয় বীৰ কাৰ্তিক যাৰ সেনাপতি বৰুণ পৱন যম মহাবীৰ গণ যাৰ সহস্ৰ সেই দেৱৰাজ ইন্দ্ৰই কিয় বাৰু চিন্তিত হ'ব কাৰণ তেন্তে দেৱগণ আজিৰ সভা কাৰ্য ইমানতে কৰো সমাপন ভাল দেৱৰাজ দুর্জয়
রাধে সেনাপতি দুমন্ত পদত পৰিলে আজি মোৰ ৰুক্মিণীৰ সম্বৰত পোৱা দাৰুণ অপমানৰ কথা শৰীৰত সৃষ্টি হৈ তীব্ৰ উত্তেজনা আৰু জৰা প্ৰতিশোধৰ তপ কৰি নিৰ্ঘাত হৈ সাক্ষৰ কৰিব খুজিছে আজি বিশ্ব ব্ৰহ্মাণ্ড অপমান অপমান পালো খাইলি না প্ৰবলী প্ৰতাপী হাল বৰৰ সন্মুখত কৃষ্ণ প্ৰজ্বলিত অগ্নিৰ সন্মুখত স্মিত প্ৰায় বন্দীৰ সদৃশ দৈত্যৰাজ আৰাই জৰে আদেশ আপুনি আপোনাৰ শিৰ শত্ৰু কৃষ্ণক আক্ৰমণ কৰি অৰ্পণ কৰিব পাৰো তব শৰণ প্ৰান্তৰ সেনাপতি দুমন্ত উপযুক্ত সেনাপতি তুমি হাল বৰিপতি কিন্তু সেনাপতি সামান্য নহয় সিটো গোৱাল কৃষ্ণ মায়াৰ চাতুৰি কৰি জিতিব নোৱাৰে তাৰ সন্মুখত দেখে কেৱল ঘোৰ অন্ধকাৰ আৰু এই ক্ষেত্ৰত আমি অতি সতৰ্কতাৰে আগবাঢ়িব লাগিব সেনাপতি থাকিলে থাকক চক্ৰ কৃষ্ণৰ হাতত এই দুমন্তৰ অস্ত্ৰৰ উপহাৰত চূৰ্ণ হ'ব চক্ৰ কৃষ্ণৰ দৈত্যৰাজ শক্তি বুদ্ধি আৰু বিচক্ষণতাৰ আপোনাৰ সমতুল্য নাই কোনে জানে সেনাপতি দৈত্যৰাজ সেই কথা অস্বীকাৰ নকৰো সেনাপতি চৰা সন্থৰ ভয়ত তস্তমান হৈ আশ্ৰয়লৈ গৈ সি মথুৰাবাসীৰ সমে চাতুৰীৰ সীমা নাই কৃষ্ণৰ কাল যমুনাৰ দৰে পৰাক্ৰমী যুদ্ধক পৰিহাৰ কৰি কৃষ্ণই আজি বজ্ৰঘাত কৰিছে আমাৰ শিৰত দ্বিতীয় মহান পুৰুষ বুলি সি জগতত দিছে পৰিচয় সঁচা মহাৰাজ পৃথিৱীৰ মূৰ্খ মানৱ আৰু সেই কপটীয়া দেৱতা সমাজে দেৱৰো দেৱতা বুলি জগতৰ ঈশ্বৰ বুলি কৃষ্ণক কৰে সম্বন্ধন আৰু হীন নিঃস্ব অনাৰ্য অসুৰ বুলি আমাক পদে পদে কৰে উপহাস দেৱতা মানৱ মিলি দুগুৰ ষড়যন্ত্ৰ আছে আমাৰ বিৰুদ্ধে দেৱতা দেৱতাৰ চলনৰ অমৃত পান কৰি অমৰত্বৰ লাভ কৰিব পৰা নাই আমি আজি তৰুক্ষৰ মধ্য কিন্তু এই ক্ষেত্ৰত সেনাপতি অতি সতৰ্ক হৈ থাকিবা তুমি নিশ্চিন্ত হৈ থাকিবা তুমি দেৱতা আৰু কৃষ্ণৰ মাজত মই কৰিম দৰ্পশূন্য ৰচনা প্ৰকাশ কৰ দৈত্যপতি সেনাপতি দৈত্যৰাজ চিত্ৰকূটকিৰি যাম মই তপস্যাৰ হেতু আৰু কঠোৰ তপস্যাৰে তুষ্ট কৰি মই হৰ মহেশ্বৰ আৰু মই হ'ম বিশ্ব জৈৱ আৰু মই হ'ম পশু পতিক বৰ
গর্বিত অবতার অহংকার ছলিতা দিত করি করিম তাহাতক মই বিশরিত তাহার সৃষ্টি করি বলয়র তবাগ্নি জ্বালা আর মই হম ফিখানে বলা সেনাপতি রা সজ্জা দিখা আমি হওঁ আগ্ৰহৰ
কৃষ্ণ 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 চলি যায়
হরি রাম হরি রাম হরি পুরা হরিব হরে রাম হরি পুরা হরিব ভাবিছিলো বিবাহিতৰ জীৱনত লাভ কৰিম এখন সুখৰ সংসাৰ, লাভ কৰিম অময়া সুখ আৰু অজস্ৰ শান্তি। কিন্তু সেই সুখৰ পৰিৱৰ্তে আজি আমি লাভ কৰিলো আজি 3 দিন হ'ল পেটলৈ সুতকণ এটাও পৰা নাই, আনহাতে খাবলৈ নাপাই মোৰ বাচ্চাহঁতৰ প্ৰাণ যাওঁ অৱস্থা। স্বামী গৈছে ভিক্ষাৰ বাবে হাতত ভিক্ষাঞ্জলি লৈ, কিন্তু আজিও যদি স্বামী সোধা হাতে আহে তেন্তে আজিও আমি থাকিব লাগিব নোৱাৰে। প্ৰভু কৃপা কৰা প্ৰভু, আমাৰ প্ৰতি কৃপা কৰা প্ৰভু। সুশীলা, সুশীলা, স্বামী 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 স্বামী, আমাৰ জীৱনলৈ কোনো কালে সুখ নাহিব নেকি? এমুঠি অন্ন, এখনি বস্তাৰ কাৰণে আজি আমি কৰিছো হাহাকাৰ। সন্তানৰ ক্ষুধাটোৰ মুখ দেখি আজি মোৰ চকুৰ পানীৰে গংগা জল উঠিছে উতলি। হে প্ৰভু, এয়া তোমাৰ কেনে লীলা প্ৰভু, কি এনে মহাপাপ কৰিছিলো তোমাৰ কাষত প্ৰভু, যাৰ বাবে দিছা এনে দাৰুণ কষ্ট। নকৰিবা কন্দন সুশীলা, দেখো যদি অশ্ৰুধাৰা তোমাৰ চকুত
হৃদয় মোর হয় বিগলিত তুমি তো জানা সুশীলা অধীশ্বর লিখন নহয় খণ্ডন পূর্বর জন্মর কর্মফল ভুঞ্জিছো মাথো আমি এই জন্ম এইবোৰ সকলো প্ৰভুৰ ইচ্ছা প্ৰতিদিনে আমি অনাহাৰে থাকিব লাগে কৃষ্ণ প্ৰতিদিন আমি দুখতে অতিবাহিত কৰিব লাগে এয়া কি প্ৰভু ইচ্ছা চকুৰ পানীৰে ক্ষুধা আৰু তৃষ্ণা নিবাৰণ কৰিব লাগে ইয়াকে লিখিলে বিধাতাই আমাৰ কপালত স্বামী ভাগ্যৰ সতে কোনেও যুঁজ কৰিব নোৱাৰে সুশীলা আমাৰ এই জীৱন প্ৰভুৱেই দিছে প্ৰভুৱে আমাক যি পৰিস্থিতিত জীয়াই থাকিবলৈ দিছে সেই পৰিস্থিতিতেই আমি আনন্দ মনেৰে থাকিব লাগে ক্ষুধা নিবাৰণ কৰিবৰ বাবে অন্ন নাই পৰিধান কৰিবৰ বাবে স্বামী আৰু এখনিও বস্ত্ৰ নাই নিদ্ৰাৰ কোলাত আশ্ৰয় লওঁতেও সন্তানৰ ভৱিষ্যত চিন্তাই মোৰ মন বিভ্ৰান্ত কৰে এনে পৰিস্থিতিত কোন আনন্দ মনে থাকিব পাৰে নাথ কোন আনন্দ মনে থাকিব পাৰে সকলোবোৰ বিধিৰ বিধান পূৰ্বৰ জন্মৰ কৰ্মফল ভোগ কৰিছো প্ৰিয়ে কিন্তু স্বামী আমাৰ কৰ্মফল আমাৰ সন্তানে কিয় ভোগ কৰিব লাগিছে স্বামী আপুনি কৃষ্ণ নাম জপে সৰ্বদা আপোনাৰ পৰম প্ৰভু কৃষ্ণক কওক আমাৰ সকলোৰে পাপৰ ফল পানী ল'বলৈ মই মাত্ৰ তেওঁ আমাৰ দুখ নিবাৰণ কৰক স্বামী আমাৰ দুখ নিবাৰণ কৰক নাই প্ৰিয়ে তেনে কথা নকবাতো নাই স্বাৰ্থৰ বশীভূত হৈ মৃত্যুৰ সন্মুখত দান ভিক্ষা কৰিব নোৱাৰো কদাপি তেওঁ মোৰ ভক্ত শুদ্ধৰ স্বাৰ্থৰ লালসাত কৰো যদি দান ভিক্ষা মই মৃত্যুৰ সন্মুখত নহবনে ম্লান মোৰ ব্ৰাহ্মণ ধৰ্ম কলংকৰ কালিমা নালাগিবনে ভক্তৰ নামত পৰম প্ৰভুৰ কৃষ্ণৰ কৃপা লাভ কৰি যদি আমাৰ জীৱনৰ কিছু উন্নতি ঘটে তাত আপোনাৰ ক্ষতি ক'ত নাই নুবুজে নাৰীৰ জীৱনৰ হৃদয়ৰ ব্যথা আপুনি অলপ উপলব্ধি কৰিব পৰা নাই সন্তানৰ ক্ষুধাটোৰ মুখ
কত বিনিত ৰজনী কৰিছো পাৰ তাক উপলব্ধি কৰিবলৈ আপুনি মই আৰু সহ্য কৰিব নোৱাৰা হৈছো ধৈৰ্য ধৰা প্ৰিয়ে ধৈৰ্য ধৰা জাতিত ব্ৰাহ্মণ মই মোৰ ধৰ্ম মানৱ জাতিক শিক্ষা আৰু সৎপথ দেখুওৱা শুদ্ধৰ স্বাৰ্থৰ লালসাত ধান ভিক্ষা কৰা মোৰ ধৰ্মৰ বিৰোধ মাত্ৰ জানি থোৱা প্ৰিয়ে সংসাৰৰ সকলো জীৱই পাপৰ ফল ভোগ কৰিবই লাগিব কিমান ধৈৰ্য ধৰিম কিমান সহ্য কৰিম অকথ্য দুখৰ বোজা ভাগ্য আৰু ঈশ্বৰে মিলি দুৰ্গৰ খেলা খেলিছে আমাৰ সমেনাত ভাগ্যত কাৰ কি দশা হয় তাৰ কোনো নিশ্চয়তা নাই মোৰ প্ৰভু মহান আৰু উদাৰ অযথা তুমি তেওঁ দোষাৰোপ নকৰিবা প্ৰিয়ে তেওঁ বাবেই আমি মনুষ্য জীৱন কৰিছো ধাৰণ আমার আরাধ্য দেবতা খুব বিমল আকাশৰ দৰে বিশাল বৃক্ষৰ দৰে মহৎ আৰু উদাৰ ভাগ্য দেৱী আমাৰ প্ৰতি সুপ্ৰসন্ন নহয় যদি ভাগ্যতে অন্ন নাথাকে কি কৰিব পাৰো আমি মাটিৰ মানৱে আমি অতি ভাগ্যৱান কোটি কোটি মানৱৰ মাজৰ পৰা প্ৰভুৱে আমাক পৰীক্ষাৰ বাবে কৰিলে বাছনি আহা প্ৰিয়ে আমি প্ৰভুক দুয়োৱে স্মৰণ কৰো আহা আহা প্ৰিয়ে আহা কৃষ্ণ দেব দুখ হাৰি কালৰ মায়াদিৰো অধিকাৰী কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱনা নাহি আৰ ৰাম কৃষ্ণ বিনে শ্ৰেষ্ঠ
দেবনা হিনাহিয়ার অলপমান সুখ অকণমান শান্তি আশাৰ কৰি অহনিশে কৰিছোঁ ক্ৰন্দন মই নোৱাৰো কিমান সহ্য কৰিম নাথ কেনেকৈ সহ্য কৰোঁ পতি পুত্ৰ খোদা ধৰ্ম নোৱাৰো নাথ নোৱাৰো আহক নাথ আজিও কিহত খাবলৈ একোৱে নাই কলহতে অলপমান জল আছে আহক নাথ কলহতে অলপমান জল আছে তাকে খাই আহক নাথ তাকে খাই আজি আমাৰ ভক্তি বৰণ কৰোঁ হে মোৰ আৰাধ্য দেৱতা প্ৰাণৰ গৰাকী সহিষ্ণুতে মই পত্নীৰ কান্দোন দিনহীন ভক্ত মই জানো ভালদৰে পূৰ্বৰ জন্মৰ কৰ্মফল বুঞ্জিছো আমি এই জনম হে করুণা নিধান অন্ন বস্ত্র ধন কোন একটুকেই না লাগে লাগে মাত্র তব রাতল চরণ লাগে মাত্র তব রাতল জয় কৃষ্ণ গোবিন্দ জয় বাসুদেবানন্দন জয় দৈপকী নন্দন ধন বিপুল সম্পত্তি সকলো আশাৰ হার মাথো আমার নাম শান্তি সঞ্জীবনী মায়াৰ বান্ধোন যিজনে আমাক এক মনে কৰিছে চিন্তা তেনে এজনে আমাক চিনিছে ভালদৰে আমিও অশেষ কৃপাৰে তেওঁ দক্ষ হিয়া কৰিছোঁ শীতল হৰি গোবিন্দ এ নারায়ণ এরা দেৱঋষিৰ কণ্ঠস্বৰ ওকে ও হরি এরা
ৰামৰা কে হ'ব এ হৰি নারায়ণ নারায়ণ এ জয় প্রথমে নাম ব্রহ্ম রূপী সনাতন দেশৰ বয়ব তাৰ কাৰণ নাৰায়ণ জয় হৰি গোবিন্দ নারায়ণ হরি এ জয় তো জোনাথি কমল ব্রহ্মা ভইলা জাত যুগে যুগে অবতার ধরা অসংখ্যাত জয় হৰি গোবিন্দ নারায়ণ হৰি ওকে ও হরি হে রামরা কে হ'ব এ হৰি নারায়ণ নারায়ণ হে প্ৰভু দাসৰ সেৱা কৰিব গ্ৰহণ ওঠা ওঠা দেৱঋষি নারায়ণ তোমাৰ আগমনত আমি হওঁ অতিকে আনন্দিত নারায়ণ তোমাৰ সৈতে আলোচনা কৰি বৰ তৃপ্তি লাভ অন্তৰত প্ৰভু সন্দেহ কৰিছে আমাৰ বাক্যত তেনে কথা কিয় কয় হে লীলাময় জগত পালক নাৰায়ণক সন্দেহ কৰি কিয় ডুবো আমি পাপ সাগৰত দেৱঋষি প্ৰভু তোমাৰ অবিহনে আমি অপূৰ্ণ নাৰায়ণে তুমি আমাৰ কীৰ্তিশীলৰ নাৰায়ণে ধাৰা আশাৰে ঢালি দিয়া হৰি নামৰ অমিতৰ ধাৰা ইচ্ছামতে পান কৰি তৃপ্ত হওঁ মই তৃপ্ত হওক জগতবাসী হে মোৰ প্ৰাণ গোপাল এ দীনবন্ধু নারায়ণ নারায়ণ দেৱঋষি প্ৰভু এবে কোৱাচোন সৃষ্টিৰ সংবাদ নারায়ণে নারায়ণে তেন্তে শুনক প্ৰভু সৃষ্টিৰ সংবাদ দৈত্যপতি শালবৈ দেৱী ৰুক্মিণীৰ স্বয়ম্বৰত আপোনাৰ হাতত পোৱা সেই দাৰুণ অপমানৰ প্ৰতিশোধ ল'বৰ হেতু তুষ্ট কৰি মহাদেৱৰ মহাশক্তি কৰিছে লাভ ভীষণ দুৰ্যোগ মিলিব জগতত ঘনে ঘনে উঠিব তৰংগ কম্পিব ভকুধা নাৰায়ণে নাৰায়ণে বুজিছোঁ দয়াময় নতুন লীলাৰ মেলিছে পাতনি বাৰু কওকচোন প্ৰভু বৈকুণ্ঠৰ দ্বাৰক্ষী জয় বিজয়ে মৰ্তত তিনি জন্ম ধৰিলে নাই হোৱা জানো তেওঁলোকৰ মুক্তিৰ ক্ষণ সমাগত দেৱঋষি প্ৰভু বৈষ্ণৱ দুখ কৰি পতন ঘটিছিল জয় আৰু বিজয়ৰ নাৰায়ণ সেইভাবে মৰ্ত্যৱ জন্ম ধৰিলে বিষ্ণু বৈৰী ৰূপে নাৰায়ণ সত্য যুগত কাশ্যপৰ ৰসত দিতিৰ গৰ্ভত হিৰণ্যকশিপুৰ আৰু হিৰণ্যাক্ষ নামে লভিছিল জনক নাৰায়ণ আমি
বৰাহ অৱতাৰ আৰু নৃসিংহ অৱতাৰ ধৰি তেওঁলোকক ঘটালো কটৰ। নাৰায়ণ পুনৰ ত্ৰেতা বিশ্বসভা মুনিৰ ৰসত নৈকেশীৰ গৰ্ভত ৰাৱণ আৰু কুম্ভকৰ্ণ নামে লভিছিল জনক। নাৰায়ণ আমি পৰাস্ত কৰিলো দুয়োকে সন্মুখৰণত। পুনৰ দাপৰত চেদিৰাজ দম্পকৰ পুত্ৰ শিশুপাল কালিংগ পুত্ৰ দন্তবক্ৰ নামে লভিছে জনক। নিজ হাতে বিনাশ কৰি পুনৰ দুয়োকে স্থাপন কৰিম বৈকুণ্ঠপুৰী। প্ৰভু ভক্তৰ ৰক্ষাৰ হেতু ভক্তৰ আকৌ মুক্তি। প্ৰভু তোমাৰ কি যে বিচিত্ৰ লীলা, তাৰ কোনে পায় আদি আৰু অন্ত। বাৰু প্ৰভু তোমাৰ চৰণত পুনৰ প্ৰণিপাত জনাই দাসে বে বিদাহে মাগিছোঁ। ঈশ্বৰে পৰম ব্ৰহ্ম এই পৰম ভৱ পবিত্ৰ পৰমং ভৱ পবিত্ৰং পৰমং ভৱ পবিত্ৰ নারায়ণ এই ভকত চলনি তুমি হরি নারায়ণ এই ভকত জয় দৈত্যরাজ দন্তবক্র, জয় দৈত্যবক্র, জয় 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 ও হরি প্রহবে হয়
সিধৈ দিনা ধেই তারা সমগ্র মেদিনীর মাঝে নাই কোনো আমার সমকক্ষবীর অসীম বীরত্বরে কতবার আমার বিরুদ্ধাশ্রয়ী রাজেন্দ্র মণ্ডলিক হরির দমন অতি নিঃসংখ্যভাবে অজস্র অথন্তর ঘটালো সৃষ্টির বুকুত কোনো বীরে আমাক করিব নোৱাৰিলে পৰাস্ত আমার বীরত্বত স্তম্ভিত হয়ে হুরাকুর বাকি কাল রূপিক সাক্ষ্য দিয়ে আমার এই প্রতিদ্বন্দ্বী নিপতি সকলে সঁচা কথা দাদা আমার এই অসীম শক্তিক বাধা দিয়া ক্ষমতা নাই কোনো জানে এই জগতত আমার এই দুরন্ত বীরত্বই তীব্র তরঙ্গ সৃষ্টি করেছে আকাশে বাতাসে পৃথিবীর জীবন হত্যা অন্ধকারত নির্মিজিত কেবল আমার এই বাবে ভাতৃ তারা যদিও বা অধিক সময়ে কলিঙ্গ রাজ্যৰ যদিও সন্তাসিত মোৰ ভয়ত পৃথিৱীবাসী তথাপিও মন মোৰ অতিকে অশান্ত হেই মোৰ নমস্য ভাতৃ হঠাতে তুমি এনে ৰূপ কৰিলা ধাৰণ প্ৰকাশ কৰা ভাতৃ তোমাৰ চিন্তাৰ কাৰণ প্ৰতিজ্ঞা কৰিছো মই তোমাৰ সন্মুখত নোহে যদি খাদ্যৰ অতীত নিবাৰিম তোমাৰ ব্যাখ্যা হৃদয়ত শান্তি লভিম মই অন্তৰত স্নেহৰ ভাতৃ মোৰ তাৰা অন্তৰত জ্বলিছে মোৰ অগণি প্ৰবল আপোন ধিক্কাৰে অন্তৰ মোৰ স্তৰে স্তৰে কৰিছে বিদ্ধ অকৰ্মা নিৰ্জীৱৰ দৰে ৰাজ্য মই কৰিছো শাসন নিষ্প্ৰাপ আজি মোৰ বীৰত্ব পৰাক্ৰম লওঁ বুলি প্ৰতিশোধ সেই চিৰ বৈৰী গোৱালী কৃষ্ণৰ ওপৰত আশ্ৰয় লৈছো মাথো মই সুখৰ কোলাত বুজিছো দাদা তোমাৰ উন্মদনাৰ কাৰণ মিছাতে অস্থিৰ নহবা তুমি স্বৰ্গৰ ৰজাৰ ইন্দ্ৰত গৈও তুমি আজি শক্তিশালী তেনে স্থলত কিয় চিন্তা কৰা সেই ৰাখাল কৃষ্ণৰ বাবে ভাতৃ দাদা পৰে যদি মনত সেই ৰাখাল কৃষ্ণৰ নাম উমি জ্বলি উঠা প্ৰতিশোধৰ দাবানল জ্বলি উঠে শীতাগ্নিৰ দৰে লোকৰ মুখে শুনিছো কৃষ্ণ হেনো জগতৰ ঈশ্বৰ কোৱা ভাতৃ কোন প্ৰাণে মই এই কথা সহ্য কৰো যি কৃষ্ণই শৈশৱ পাৰ কৰিছিল গোচাৰণ ভূমিত যি কৃষ্ণই ক্ষমতাৰ লোভত নিজ মাতুলক কৰিছিল হত্যা পৰৰ বাগদত্তা কন্যাক হৰণ কৰিছিল স্বয়ম্বৰ স্থলীৰ পৰা সেই কৃষ্ণ কিদৰে হ'ব পাৰে জগতৰ ঈশ্বৰ কোৱা ভাতৃ কি পাৰ্থক্য আছে সাধাৰণ মনুষ্য আৰু সেই ৰাখাল কৃষ্ণৰ মাজত কৃষ্ণই এটা তুচ্ছ ক্ষুদ্ৰ মানৱ মাতো লাভ কৰি অল্প সন্মান পৃথিৱীৰ মূৰ্খ মানৱৰ পৰা মিছাতে গৰ্বেৰে গৰ্বিত হৈ সি আহৰণ কৰিছে অহংকাৰৰ উচ্চ চূড়াক সেই দ্বাৰা আজি কতকাল শৰীৰৰ তপ্তৰক চেঁচা পেলাই মনতে মাৰ নিয়ালো আৰু সহ্য কৰিব নোৱাৰো সেই কৃষ্ণৰ অহংকাৰ আজ্ঞা দিয়া দাদা আকাশ বতাহ স্বৰ্গ মধ্য
আমার ভাতৃ মোর বীর সুরামণি দাদা ধন্য মই ধন্য আজি এই কলিঙ্গবাসী তোমার দরে বীর লাভ করি পলয়র পলয়র দাবানল জ্বলিব চিৰে ধ্বংস হব যাদৱ ভূমি জ্বলিব চিতাৰ জুই দণ্ডময় উঠিব কান্দোলৰ ৰোল দ্বাৰকা নগৰে ধ্বংস হব যাদৱপুৰী ধ্বংস হব কৃষ্ণসমে সকলো যাদৱ এটি দুটি কৰি অহংকাৰী যাদৱ আৰু নীলজ্জ কৃষ্ণ সাৱধান সেই জগতবাসী সকলোৱে স্থিৰ হৈ চাবা শেষলৈ কিদৰে গাহ কৰে দুয়ো ভাতৃৰ কৃষ্ণৰ জীৱন তাৰ পাছত দুৰ্যোগৰ সৃষ্টি কৰিম সমগ্ৰ বিশ্ব বলা ভাতৃ ভবিষ্যৎ কাৰ্যপন্থাৰ কৰোঁগৈ আয়োজন বলা দাদা জিধে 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 তাতা কীর্তি তাকি